Hello everyone, আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে বুলি মোৰো ভালে বাৰু আজি এটা নতুন ৰেচিপি লৈছো আপোনালোকৰ মাজলে আপোনালোকে এই ৰেচিপিটো ভাল পাব বুলি আশা কৰিছো মই আৰু এই ৰেচিপিটো আপোনালোকে লাঞ্চটো খাব পাৰে ডিনাৰটো খাব পাৰে বা লৰাছালি টিফিনটো বনাই দিব পাৰে হঠাতে আলহী আহিলেও বনাই দিব পাৰে খাবলৈ বহুত বেছি ভাল হয় যিসকলে বিলাহী খাই ভাল পায় টমেটো খাই বহুত বেছি ভাল পায় সেইসকলেতো আৰু বেছি ভাল পাব এই ৰেচিপিটো খুব সহজতে কম মছলা আৰু কম বস্তুৰে আপোনালোকে বনাব পাৰিব ইজিলি 10 মিনিটতে খাই বহুত বেছি ভাল পাব আৰু লৰাছালিবিলাকেও বহুত ভাল পাব একদম বিরিয়ানি নিচিনাই হয় খাবলৈ ৰেচিপিটো আৰু খুব কম বস্তুৰে হ'ব বলকচোন বেছি দেৰি নকৰি আমি ৰেচিপি মাজলে যাওঁ মইনো আজি এই ৰেচিপিটো কেনেকৈ বনালোঁ আহকচোন চাওঁ টমেটো ৰাইচ বনাবৰ কাৰণে আমাক কি কি লাগিব চাই লওঁ প্ৰথমতে আহক টমেটো ৰাইচ বনাবৰ কাৰণে আমাক ফাৰ্ষ্টে লাগিব বাসমতি চাউল আপোনালোকে এইটো যিটো আমি ভাত খাওঁ সেই চাউলটো প্লেইন ৰাইচটো চিম্পুল ৰাইচটো ল'ব পাৰে বাসমতি চাউলৰ ল'লে আৰু অকণমান দেখিবলৈও ভাল হয় আৰু খাবলৈও ভালেই লাগে তো যিকোনো ৰাইচ ল'লেই হয় এয়া মই বাসমতি চাউল লৈছোঁ এতিয়া প্ৰথমতে আমি মই বাসমতি চাউল এক কাপ লৈছোঁ আৰু এতিয়া মই এগিলাচ পানী দি পেলাই এতিয়া আধা ঘণ্টাৰ কাৰণে তিয়াই পেলাই ৰাখি দিছোঁ পিছত যেতিয়া আমি বনাম তেতিয়া বেছি ভালকৈ দীঘল দীঘল হ'ব সেইবাবে মই তিয়াই ৰাখিছোঁ আপোনালোকেও তিয়াই ৰাখিব দীঘল দীঘল হ'ব তেতিয়া খাবলৈও ভাল লাগিব ধুনীয়া হ'ব দেখিবলৈ তো মই এতিয়া আধা ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছোঁ আৰু তেতিয়ালৈকে আধা ঘণ্টা হোৱালৈকে মই বাকীখিনি যা যোগাৰ কৰি লওঁ ব'লক টমেটো ৰাইচ বনাবৰ কাৰণে আমাক কি কি লাগে চাই লওঁ আহক মই বিলাহী লৈছোঁ দুটা সৰু সৰুকৈ কাটি লৈছোঁ আৰু ডাঙৰ এটা লৈছোঁ কাটি পেলাই অলপ ডাঙৰকৈ লৈছোঁ এইটো পিচটো চাওকচোন ডাঙৰকৈ কাটি লৈছোঁ এনেকৈ ডাঙৰকৈ দিলে টেক্সাৰটো ভাল আহিব আমাৰ টমেটো ৰাইচৰ আৰু পিঁয়াজ লৈছোঁ চাৰিটা মিহি মিহিকৈ পাতলকৈ কাটি লৈছোঁ আৰু ধনিয়া লৈছোঁ অলপমান আৰু জলকীয়া লৈছোঁ জলকীয়াটো দিবও পাৰে নিদিলেও কথা নাই আজি আমি টমেটো ৰাইচটো প্ৰেচাৰ কুকাৰ বনাম তো মই প্ৰেচাৰ কুকাৰ এটা পাতি লৈছোঁ তাৰপাছতে ইয়াত দুচামুচৰ পৰিমাণৰ মিঠাতেল দিছোঁ আৰু এচামুচ এয়া আৰু এচামুচ এয়া গৰু ঘিউ দিছোঁ এতিয়া ভালকৈ গৰম হ'বৰ কাৰণে দিম আমি তেলখিনি পকিলে এতিয়া মই ইয়াতে দুটা তেজপাত দিছোঁ আৰু দিম এয়া দুডোখৰ ডালচেনি আৰু তিনিটা লং আৰু দুটা ইলাচি আৰু দিম জিৰা আধা চামুচ আৰু দিম কেইটামান জালুক তাৰপিছত দিম এয়া কাটি থোৱা পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকৈ আমি ভাজি থাকিব লাগিব গেছটো একেবাৰে ল' ৰাখি পেলাই ভাজিব লাগিব টমেটো ৰাইচটো খাবলৈ বহুত বেছি ভাল হয় আপোনালোকে টিফিন হিচাপতো দিব পাৰে ল'ৰা ছোৱালীক স্কুল গ'লে নাইবা ঘৰত আলহী আহিলেও কেতিয়াবা বনাব পাৰে বা নিজেও ঘৰতে বনাই খাব পাৰে এতিয়া মই ইয়াতে এক চামুচ ধনিয়া গুটি দিছোঁ যাতে টেক্সাৰটো ভাল আহে এইখিনি আমি এতিয়া গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব লাগিব এতিয়া গেছটো বহাই দিছোঁ আমি এইখিনি চাওকচোন পিঁয়াজখিনি ভালকৈ গোল্ডেন ব্ৰাউন হৈ গ'ল এতিয়া আমি মিহিকৈ কাটি লোৱা বিলাহীখিনি ইয়াতে দি দিম গেছটো কমাই ৰাখিব এতিয়া মই ইয়াতে আধা চামুচ হালধি গুড়ি দিছোঁ আকৌ এতিয়া ইয়াতে আদা নহৰু পেষ্ট দি দিছোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ এতিয়া আমি এইখিনি ভালদৰে ভাজি ল'ব লাগিব বিলাহীটো গলি যাব লাগিব গেছটো কমাই ৰাখি পেলাই আমি বিলাহীখিনি ভালকৈ গলিবলৈ দিম এতিয়া মই ইয়াতে এক চামুচ কাশ্মীৰী ৰেড চিলিটো দিছোঁ আপোনালোকে দুচামুচো দিব পাৰে আৰু এতিয়া আমি এইখিনি ভালদৰে লৰাই পেলাই 5 মিনিটৰ কাৰণে ভাজি থাকিম যাতে বিলাহীখিনি ভালদৰে গলি যায় 5 মিনিট ভজাৰ পাছত এয়া চাওকচোন বিলাহীখিনি ধুনীয়াকৈ গলি গ'ল এতিয়া মই কাটি থোৱা ডাঙৰ বিলাহীটো দি দিছোঁ যাতে আমাৰ ৰাইচখিনি ভালকৈ টেক্সাৰ এটা আহে
আকো 2 মিনিট মান আমি ভাজি লম এতিয়া মই ইয়াতে দিম কটা ধনিয়া কিনি আপোনালোকে যদি পুদিনা থাকে পুদিনা দিব পাৰে পুদিনা দিলেও খাবলৈ টেষ্টটো ভাল আহে পুদিনা দিব পাৰে সতে এতিয়া আমি ইয়া চাউলখিনি মই ধুই পেলালো আধা ঘণ্টা তিয়াই এটাইখিনি মই ইয়াতে দি দিছোঁ গেছটো কমাই ৰাখিব একদম এতিয়া আমি এইখিনি ভালদৰে মিলাই পেলাই আকৌ 5 মিনিটমান ভাজি লওঁ চাই লওকচোন দেখিবলে কি ধুনীয়া হৈছে আমাৰ টমেট' ৰাইচটো এতিয়া মই ইয়াতে আকৌ ঘিউ এচামুচ দি দিছোঁ ঘিউ পৰিমাণটো মই অকণমান কমাই দিছোঁ এবাৰ আপোনালোকে যদি খাই বেছি ভাল পায় বেছিকৈ দিব ঘিউটোতো যিহেতুকে ফেট থাকে সেইকাৰণে অলপ ঘিউটো কমাই খাব লাগে তো এতিয়া আমি ঘিউ দিছোঁ যিহেতু পোলাওত মেইন বস্তু ঘিউৱেই হয় তো ঘিউ দি পেলাই এতিয়া এইটো আমি অকণমান ভাজি ল'ব লাগিব আকৌ আমি চাউলটো ভাজি লোৱা 5 মিনিট হৈ গৈছে চাউলটো এতিয়া মই ইয়াতে পানী দি দিম পানীটো আপোনালোকে একাপ চাউলত যিমান পানী দিয়ে সেই হিচাপতে দিব পোলাও বনালে যিমান একাপ চাউলত পানী দিয়ে সেই অনুপাতে দিব পানীটো তাৰপিছত এতিয়া মই এটা চিটি মাৰিবৰ কাৰণে ঢাকনখন লগাই দিম আৰু গেছটো হাই ফ্লেম ৰাখিম এটা চিটিতে আমাৰ টমেট' ৰাইচটো হৈ যাব এতিয়া মই লাহেকৈ ঢাকনখন লগাই দিম এটা চিটি মাৰিলে মই গেছটো বন্ধ কৰি দিম হাই ফ্লেম ৰাখিছোঁ মই এটা চিটি আহোঁতেই বন্ধ কৰি দিছিলোঁ গেছটো তো এতিয়া চেক কৰি চাম হৈছে নাই এয়া চাওকচোন আমাৰ টমেট' ৰাইচখিনি কি ধুনীয়া হৈছে চাওকচোন আমাৰ টমেট' ৰাইচখিনি এতিয়া মই এখন ফগৰ সহায়ত ৰাইচখিনি অকণমান লৰাই চাম আৰু ঠাণ্ডা হ'লে দীঘল দীঘলকৈ আৰু ধুনীয়াকৈ এটা এটা হৈ যাব যিহেতু আমি ইয়াত গৰু ঘিউ দি পেলাই ভজা হৈছে এতিয়া আমাৰ এইখিনি ৰেডি হৈ গ'ল এতিয়া খোৱাহে কথা আপোনালোকে এনেই এনেকৈ সদায়ে খাব পাৰে কোনো একো নহ'লেও চব্জি তব্জি এনেকৈ খাব পাৰে বহুত বেছি ভাল লাগে এনেকৈ খায় এয়া চাওকচোন মই আপোনালোকক অকণমান ওচৰৰ পৰা দেখাই দিছোঁ কি ধুনীয়া এটা এটা হৈছে আমাৰ বাচমতি ৰাইচখিনি খাবলৈও বিৰাটেই টেষ্টি হয় এদিন ট্ৰাই কৰি চাওকচোন আপোনালোকে এয়া চাওকচোন আমাৰ টমেট' ৰাইচখিনি ৰেডি হৈ গ'ল কি ধুনীয়া হৈছে দেখিবলৈ একদম এটা এটা হৈছে খাবলৈ বহুত বেছি টেষ্টি হয় আপোনালোকে এনেকৈ ল'ৰা ছোৱালীক কম সময়তে বনাই দিব পাৰে সদায় এনেকৈ খাব পাৰে নতু এটা আমলেটৰ লগতো খাব পাৰে অকল এনেকৈও খাব পাৰে এনেকৈও বহুত বেছি টেষ্টি হয় এনেকৈ আপোনালোকে এদিন বনাই খাই চাওকচোন বহুত বেছি ভাল পাব এই ৰেচিপিটো বহুত বেছিয়ে টেষ্টি হয় যিহেতু ইয়াত গৰু ঘিউ দিয়া হয় গৰু ঘিউ নিদিলেও আপোনালোকে বাটাৰ দিও খাব পাৰে বহুত বেছি ভাল লাগে আশা কৰিলোঁ আজি ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো অন কৰি থ'ব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায় আজিলৈ আহিলোঁ টেক কেয়াৰ এণ্ড বাই বাই